나나나 에이 나 너뻘 할게요 왜 깨발 카락 단다 에 카락 단다가 안에 얼어가 더 해기사 묵기만 시끄러 빼꼼 빌렌 니다게 너희 불러 약점 얼어가 더 나이저 솔릿가 어떤 발가포 일반 하잖아 발가포 나 새끼야 힘 못 이기야 사이 울떠나다이 당할 후 남아네 에 향기답 떨꼬리 핵골발라부 깨끗하다에 비에시 척골바비 카바바 카 피치 우차 날 봐온 우리 아이야 깨네 꼬리 이렇군 엔네 구대 어피 솔 에기니 벌 에펄 아펠 비펄 비스쿨 이 곳에 뭐야 벌하바 자이니기 발고 발이야 맛도 내디라 러 이칸 기탑 또 고리하게 히게 디야소 렉바잔 발라부 카이 학걸 발로 카발로 맞 이야 마이셰도 화 비스쿨이 칼로 네 울라 ওই ভালে ভালে সরু মারা স্বভাবটো এবি দেই মই ভালে ভালে কৈ আছো বুলি কৈছো এবাৰ পে যদি কমপ্লেইন পাও কাবা পে চাবি হে ইয়া ইমান মোক গালি খুৱাই থাকা তই আৰু তই ভালকা পঢ়ি শুনি চাকচা যাব লাগিব ভালকা ৰাইজৰ বান্ধাতকে চাকৰি কৰিব পাৰিব লাগিব কবিনে নাই ই গুৰুত্ব নাই দেচাও কোন ফালে চাই আছে একেবাৰে পঢ়াত ইয়াৰ গুৰুত্ব নাই এ বিদ্যা নাই ইয়াৰ সেইকাৰণে ভাত মুখত দিয়া দি কলম চলম লা নাই কেৱল খোৱা বস্তু লাচি এ পঢ় ভালকা তোক ভালকা বুজি দি আছো মোক কামেবি পিছত বুজি নাপাৰ মই নপঢ়িলো বুলি মই মেট্ৰিক পাছ নকৰিলো বুলি বান্দাক নপঢ়াম নে এই বান্দা মুখাক নপঢ়াওঁ কাৰণে আজি ঘৰে ঘৰে কেউ ফালে চৰু মাৰি ফুৰে এটাৰ শিক্ষাৰ অভাৱ হৈছে আৰু এই বান্দাটো পঢ়ি শুনি ডাঙৰ মানুহ কৰি গোটেই বান্দাৰৰ ভিতৰত এক নম্বৰ কৰিব লাগিব এ পি এছ ই পৰীক্ষা দিব এবাৰ ই ফাৰ্ষ্ট ক্লাছ আনি ফেলে দেশৰ কাৰণে গাঁৱৰ কাৰণে গৌৰৱ কৰি আনিব মনে মনে থাক যি কৰিব দিছোঁ তাক কৰি থাক এই আৰু সাংঘাতিকে এই দেখছা কি কথা কয় মারে নগেন এই নগেন এই কে মুড়িছা হে তুমি বান্দরে কি মুখ হল গুতে সরু মাই থাইছি কোনাই দিব যাব ভাত বনে দিকে যাব হ্যাঁ বান্দা গেছে মই কি কবা লাগে মোর বান্দা বলি কল লেখা আছে তুই কি কবা লাগে রাইজর মানু জানে এইটো তোর বান্দা বলি মোর বান্দা হলে মই কাবা সরু মাই বা এগলা শিক্ষা দিয়া নাই মই ভালকা পড়ে আছো কিতাব জ্ঞান দি আছো তোর ঘরের বান্দরে তোর পে শিক্ষা না পেলি কার পে শিক্ষা পাবো মোর ঘর ভালে ভালে ভাত বনে দিকে যাও পুরা ভাত বনাব মই কি বাদি ভাত বনে মোৰ বান্দাৰ যোৱা বুলি কল লিখা আছে মোৰ ঘৰত আহি এনেকৈ কমপ্লেইন নিদিবি দেই মই কিমান কাৰ কথা শুনিমে হে মই ইয়াক সেইকাৰণে বান্ধিয়ে থৈ দিছোঁ কমপ্লেইন কৰিব আহিছা ই ইমান জ্ঞানী আজিলৈকে আমাৰ ঘৰত এটা ভাত চুৰ কৰি নাখালা ঐ এই তহঁতৰ বান্দৰটোৱে ৰাতিপুৱাই মই ইমান ধুনীয়াকৈ ভাতকেইটা বনাই থৈ দিলোঁ আধা খাইছে স্বৰূপে আৰু আধা গোটেই পাকঘৰত চেদ্দালি ভেদালিকে পেলাই থৈ আহিছে কথা শুনি থাক মানে মই ইয়াক কৈছিলো এই যাব নালাগে বুলি মই ঘুমাই নুঠোতে ফাটা পুৱে কাবাৰ ঘৰত যাই ফেলে এই মুহা কৰি থৈ আহিছে যায় এই তোক মই কৈছিলো নে নাই আৰু ঘৰত যাব নালাগে বুলি কাবাৰ তাত সৰু মাতে কিয় যাব লগা হ'ল কাবাৰ বোলা অমিতা গাছ ভাঙিলি এতিয়া ইয়াক কমপ্লেইন দিব আহিছিনে মই কথা শুনি আছো ৰাইজত তিৰিটা তই যাবিছো এই যাব পাৰে বান্দৰ ভালকৈ ৰাখবি দেই আৰু এইটো বুলিয়ে নহয় আৰু কেইটামানৰ বান্দৰ আছে ৰাতিপুৱাই যাব টিংখানত যাই ছপ ছপে দিব আৰু মোৰ কুকুৰটোক যাই দুই ভুকু মাছিয়ে দুই আৰু একো এটা ৰুই খাব নোৱাৰা চেনি অকণমান আনি থবি নে গোটেই পলিথিনটো লৈ লৰ মাৰব নাখাইতো নাখায়ে চেপডালি ভেদালি কৰি থব এহেঁতৰ উৎপাতত মানুহ থাকিব নোৱাৰা হৈছে এই কি কাৰণে মই গালি খাই আছো তাক এনে বঢ়িয়াকৈ শিক্ষা দি আছো নপঢ়ে জ্ঞান নাই আমিও কিবা মানুহ হোৱাই ভুল হ'লেই বান্দাৰ পেৰে এই মোৰ কথা শুনিবিনে নাই যদি নুশুনা এনেকৈ কথা শুনি থাকিবি কিন্তু তাক মুখ ঠেচকা খাইছা নে মোৰ ওচৰত হে এই মুখত ধৰি অশান্তিৰ বাকী নোহোৱা হৈছে তোক কি বঢ়িয়াকৈ পঢ়োঁ বুলি আনিছিলোঁ নাই গুৱেণ্টা নুশুনে কিবা এটা খোৱা বস্তু টোপোলা আনিব নোৱাৰি লৈ পেলাই লৰ মাৰব ভালকৈ চাবি বান্দৰ ইমান ক'বা নালাগে তাক বুজিছো নহয় হেৰি নহ'লে ৰাতিপুৱা মই মেগী বনাই দিম মেগীকে লৈ আহিবিচোন মেগী খোৱাবা আহিছে বান্দৰক সেইবিলাক মেগী খোৱা বস্তু নেকি মানুহ খাব পৰা নাই বান্দৰক খোৱাবা আহিছে হে
কি বহিয়াকে তোর ডুবুরি বনাছে এইফালে ফুল আছে কিবা আছে এইবিল খাবা লাগে রাইজর ঘর যাই ফেলে কি উৎপাত করা হয় রাতেপা এটা কমপ্লেন মুখা খাইছ না দিনটুত লেগে কুফা লুগেলি তোর নকলি এইবার চাবি মানে আহি আছো রা ভালকে এখানে একদম সাফা করে খা বুঝি নাপার হয় মই কি কারণে বান্ধি থৈছো মইহে জানো এতিয়া যদি এৰি দেও জঙ্গলৰ মাজত গেলি বেলেগ বান্দৰে ইয়াক আফেলে কামেৰি মারবু দেৰ মাহ বয়সত ইয়াৰ মাক মৰি গেল লাইটৰ শ্বট খাই ফালে মই বাহৰ তলত হাক বজাই ফালে দেখা পালো কক বকাই পৰি আছে অমাৰ জীৱ হল বুলি তুমি কিয় এৰি থৈ ভানৰা তাক এটা মই জীৱন দিছো এতিয়া মাক নাই কোনে খোৱালা হয় তাক এনেকুৱাতো পৰি থাকিল হয় জীৱটো আমি মানুহ হৈ যদি এই বস্তুটোকে মৰম দয়া নকৰোঁ কোনে কৰিব এতিয়া ইয়াক পঢ়ে আছোঁ যদি সি বুজি পায় তেতিয়া ইয়াক এৰি দিম যদি বুজি নাপায় দুদিনমান থৈ ফালে ভালকৈ তাক ডাঙৰ দীঘল কৰি এৰি দিম বেলেগ বান্দৰে তাক নাকামাৰে নামাৰেই সেইকাৰণেহে মই গালি খাই হ'লেও সহ্য কৰি হ'লেও ৰাখছোঁ ইয়াক দে আছো হ'ব দে বাৰু তহঁতে বুজি নাপাৰ কি হ'ব মানুহৰ লগত হে নমস্কাৰ কেনেনো পালি ভিডিঅ'টো চাই ফালে এইটো এটা বেলেগ ধৰণৰ ভিডিঅ' আপোনালোকে কমেণ্ট কৰি জনাব ভাল পাইছেনে বেয়া পাইছি আৰু এইটো ভুক্তভোগী থাকেহে গম পাব বান্দৰে কিমান অনিষ্ট কৰে কিন্তু এটা বস্তু ৰুই খাব নোৱাৰি অমিতা গাছৰ খাৰী পৰ্যন্ত খাব লাউ বুলি এডাল ৰবা নোৱাৰি ঘৰত ক'ৰবাত যাম বুলি খিৰিকীখন নজবোৱাকৈ থৈ যাব নোৱাৰা চাউলত টিঙকে লৈ যাব দাঙি ফালে এনেকুৱা অনিষ্ট কৰে কিন্তু এইটো এটা সঁচা ঘটনা সৰুতে মাক মৰি গৈছিল কিন্তু বহুত সৰুতে আমাৰ ওচৰৰে দাদা এজনে সেই বান্দৰটো উঠি আনি ফেলাই ডাঙৰ দীঘল কৰিলা এতিয়া বহুতখিনি ডাঙৰ হ'ল তাক কিন্তু একো অত্যাচাৰ অনিষ্ট কৰা নাই বঢ়িয়াকৈ বান্ধি তাক সময়মতে খোৱা লোৱা কৰি বঢ়িয়াকৈ ৰাখছি সেইকাৰণে আপোনালোকক বান্দৰৰ জৰিয়তে মেছেজ হওক বা কমেডি কৰি আপোনালোকক কিবা এটা দিব চেষ্টা কৰিছোঁ কেনে পাইছে আপোনালোকে কমেণ্ট কৰি জনাব আৰু যদি এনিমেল কেয়াৰৰ কোনোবা মানুহে আমাৰ ভিডিঅ'টো চাই আছে তেতিয়াহ'লে আপোনালোকে আমাৰ লগত কণ্টেক্ট কৰি ধুনীয়াকৈ বান্দৰটো লৈ যাব পাৰিব লৈ যাব পাৰে একো চিন্তা কৰিব নালাগে আৰু যাতে কোনো দায় নধৰে এইটো এটা মনোৰঞ্জন ভিডিঅ' বা কমেডিৰ জৰিয়তে আপোনালোকক সজাগ বা বান্দৰে কি কি অনিষ্ট কৰে সেইখিনিয়ে দেখুৱাব চেষ্টা কৰিছোঁ বেয়া নাপাব ধন্যবাদ।